এই জুনমণি ৰাভাৰ যি মৃত্যুৰ ৰহস্য ই যেতিয়ালৈকে এই ৰহস্য পোহৰলৈ নাহিব কংগ্ৰেছ দল জুনমণি ৰাভাৰ লগত আছে আৰু এই তদন্তৰ পোহৰ নগৰে কংগ্ৰেছ দলে এই সংগ্ৰাম সদায় কৰিয়ে যাব আমাৰ কথাটো হ'ল প্ৰথমতে চৰকাৰে এইটো আইন শৃংখলাৰ বিষয়ে লগত এছ পি ডিজিপি বিষয় বুলি ভাবিছিলে তাৰপিছত ৰাইজৰ যেতিয়া জনমত এই ক্ষেত্ৰত উঠিল তেতিয়া চৰকাৰে এই তদন্তৰ কথা আহিল চি আই ডি তদন্তৰ কথা আহিল তাৰপিছত পৰিয়ালৰ মানুহে বিচাৰিলে আমি চি বি আইক তদন্তৰ কথা ক'বলৈ ল'লে কিন্তু আমাৰ কথা হ'ল যে তদন্তৰ নামত আজি ভেকু ভনাহে চলিছে এই তদন্তটো অতি শীঘ্ৰে হ'ব লাগে আৰু শীঘ্ৰে সমাপ্ত হ'ব লাগে আমি কংগ্ৰেছ দলে এতিয়া নতুনকৈ যি দাবী কৰিছোঁ যে ইয়াক ন্যায়িক তদন্ত দিলেহে ই সমস্ত তথ্য পোহৰলৈ আহিব আৰু ক্ষিপ্ৰতাৰে আগবাঢ়িব অন্যথা নহ'ব ইয়াত যদি এই জুনমণি ৰাভাৰ মৃত্যুৰ ক্ষেত্ৰত ইতিমধ্যে বহুতো আৰক্ষী বিষয়াৰ সন্দেহৰ আওতালৈ আহিছে গতিকে আমি কিন্তু সেইসকলক দেখা গৈছে তদন্তৰ আওতালৈ অনা নাই তদন্তৰ আওতালৈ সেইকাৰণে চৰকাৰে ভেকু ভাওনা চলিছে আমি চৰকাৰক দোষাৰোপ কৰিছোঁ সেই গতিকে ইয়াক ন্যায়িক তদন্তৰ আওতালৈ আনিলেহে এই ভেকু ভাওনাবিলাক বন্ধ হ'ব আৰু ক্ষিপ্ৰতাৰে তদন্ত হৈ জুনমণি ৰাভাৰ আত্মাই শান্তি লাভ কৰিব কিন্তু দেখা গৈছে এছ পি নগাঁৱৰ এছ পি লীনা দলেক তেওঁক মানে বদলি কৰিলে হাইলাকান্দি লৈ কিন্তু তেওঁক ৰক্ষণাবেক্ষণ দিয়াৰ স্বাৰ্থতে আচলতে বদলি কৰা হৈছে বুলি ভাবে নেকি চাওক এইটো তদন্ত হৈ আছে ইমান আমি ভিতৰুৱা কথালৈ ক'ব নোৱাৰিম গতিকে চৰকাৰ এইটো প্ৰশাসনিকো বিষয় কিন্তু কথাটো হ'ল যে অসম আৰক্ষী কেইবাজনো বিষয়াক আজি জনসাধাৰণে সংবাদ মাধ্যমে সন্দেহৰ চকুৰে চাইছে গতিকে এই তদন্ত যদি নিৰপেক্ষ সংস্থাৰ দ্বাৰা নিদিয়ে তেন্তেহ'লে এই তদন্ত সদায় তদন্ত হৈ থাকিব ই গাপ দিয়াহে হ'ব প্ৰকৃত তথ্য পোহৰলৈ ওলাই নাহিব এছ পি লীনা দলে তদন্তৰ আওতালৈ অহাটো বিচাৰিছে নাই আমি বিচাৰিছোঁ সংবাদ মাধ্যমে আজি এছ পি লীনানৰ কথা বহুত কথা প্ৰকাশ পাই আছে গতিকে আমি তদন্ত আয়োগৰ সংশ্লিষ্ট ইনভেষ্টিগেশ্যন যাকে আনিব আমি সকলোকে এই তদন্ত আওতালৈ অহাটো বিচাৰিছোঁ